our DSA group, you! Thank you. Aji, Obhirusi Krida Dibos. অর্জুন ভোগেশ্বৰ বৰুৱাৰ উপজা দিনটো কিছু ভিন্ন ধৰণে পালন কৰিলে গুৱাহাটী মহানগৰীত দৌৰবিদ আৰু চাইক্লিষ্টসকলৰ এক সমূহৰ দ্বাৰা গঠিত ডি এছ এ নামৰ এক ক্ৰীড়া সংগঠনে। যোৱা দেওবাৰে এই সংগঠনটোৰ 17 গৰাকী দৌৰবিদে গুৱাহাটীৰ পৰা বস্ত্ৰনগৰী শুৱালকুছিলৈ 42 কিলোমিটাৰ জোৰা এক দৌৰ সম্পন্ন কৰিছিল। আজি সেইসকল দৌৰবিদক সংগঠনটোৱে সন্মান যাচে আৰু এক চুটি দৌৰ সম্পন্ন কৰে। গুৱাহাটীৰ খানাপাৰাত ৰাতিপুৱা 5 বজাৰ পৰা আয়োজন কৰা হয় এই অনুষ্ঠানটো। এই সন্দৰ্ভত আমাক জনায় ডি এছ এৰ সংগঠক ভৰত পুৰোহিত আৰু বনশ্ৰী হাজৰিকাই। ডি এছ এ ফুল নামটো হ'ল ডেচ স্পৰ্টছ এক্টিভাইট। এইটো একচুৱেলি নামটো ফ্ৰেঞ্চত আছে, ডেচ স্পৰ্টছ এক্টিভাইট। তাৰ মানে হ'ল স্পৰ্টছ এক্টিভিটি, কিছুমান স্পেচিফিক এটা স্পৰ্টছ লৈ কনচেনট্ৰেট কৰি আছে, আইডাৰ চাইক্লিং কৰি আছে নহ'লে ৰানিং কৰি আছে। মোৰ ইচ্ছা আছিলে যে দুটাতে ডেভেলপ কৰোঁ। চ' কেইজনমানক লৈ, ৰিদীপ দাস আছে, সেইবিলাকক লৈ মই এইটো ফৰ্ম কৰিলোঁ। আমাৰ এটাই উদ্দেশ্য আছিলে যে যদি আমি ফিট হ'ব খোজোঁ, আমি আমাৰ লগত থকাকেইটাকো ফিট ৰাখিব লাগিব। আৰু চিম্পল স্বামী বিবেকানন্দৰ প্ৰিন্সিপল যিটো আছে, বি এণ্ড মেক, আগে নিজে সবল হ'ম আৰু লগত। ডি এছ এ প্ৰথমবাৰৰ কাৰণে সপোন ৰচি সপোন সাৰ্থক কৰিবলৈ গৈ আমি নিৰ্ধাৰিত সময়মতে উপস্থিত হৈছিলোঁগৈ আৰু সকলোখিনিয়ে কমপ্লিট কৰিব পাৰিছিলে। গতিকে আজি আমি বিশেষভাৱে তেওঁলোককো আমন্ত্ৰণ কৰি আনিছোঁ ইয়ালৈ, এখনি গামোচাৰে তেওঁলোকক আমি সন্মান যাচিছোঁ। লগতে অভিৰুচি ক্ৰীড়া দিৱস উপলক্ষে সমাজৰ বয়োজ্যেষ্ঠ দৌৰবিদ প্ৰণৱ কুমাৰ বৰুৱাক আমি আমন্ত্ৰণ কৰি আনিছিলোঁ আৰু তেওঁকো এখনি ফুলাম গামোচাৰে আমি তেওঁক সম্বৰ্ধনা জনাইছোঁ। শুৱালকুছিলৈ 42 কিলোমিটাৰ দৌৰ সম্পন্ন কৰাসকলৰ ভিতৰত আছিল 3 গৰাকী মহিলা। গোটেইখিনি সম্ভৱ হৈছে বুবুলদাৰ প্লেনিং আৰু শংকৰৰ সহায়ত, আৰু তাৰপাছত আধা ৰাস্তাৰ পৰা মোক যেনেকুৱাকৈ চাইক্লিঙত হেল্প হৈছে, সেইকাৰণে মই মানে কমপ্লিট কৰিব পাৰিছোঁ। মানে কি, মই নাজানো, মই এনে হেপিলি 42 কমপ্লিট কৰিলোঁ, ফাৰ্ষ্ট আছিলে, বাট মানে হেপিলি কমপ্লিট কৰিলোঁ, মানে মোৰ কোনো এতিয়াও প্ৰব্লেম নাই, এতিয়াও দৌৰি দিব পাৰিম মই। বহুত আচ্ছা, বহুত মজা আ ৰহা থা, মতলব ৰানিং কৰকে বহুত মুঝে বহুত ছেটিছফাইড হোতা হ্যা, মতলব এনজয়। তদুপৰি অসমৰ খ্যাত চাইক্লিষ্ট প্ৰতিভুদত্তয়ো প্ৰথমবাৰৰ বাবে দীৰ্ঘ দূৰত্বৰ এই দৌৰত অংশগ্ৰহণ কৰাৰ লগতে ডি এছ এৰ অভিজ্ঞ কেইবাজনো দৌৰবিদ আৰু চাইক্লিষ্টে দৌৰ সম্পন্ন কৰে। একেমনৰ মানুহ ইয়াত লগ হৈ পেলাই দৌৰিছে, চবেই নিজৰ নিজৰ ঠাইত থাকিয়ে দৌৰে, অভিৰুচি বুলিয়ে সকলো আগ ওলাই আহিছে, আহি অকণমান সময় দৌৰিব, দৌৰি আছে, দৌৰি তেওঁলোকে আহিব। মই গ'লোঁ, চাইকেলবিলাক আছে, চাইকেলবিলাকত ৰখিও লাগে। যোৱা দেওবাৰে শুৱালকুছিলৈকে দৌৰ এটা হৈছিলে 42 কিলোমিটাৰ, প্ৰায় মই নিজে দৌৰিছিলোঁ আৰু বহুকেইজন আছিলে যি প্ৰথমবাৰৰ কাৰণে দৌৰিছিলে। সাংঘাতিক অভিজ্ঞতা, মোৰ 3 নম্বৰবাৰ আছিলে এইটো। কিন্তু প্ৰথম কথাটো হৈছে শুৱালকুছিলৈ মানে যোৱাটোৱে ডাঙৰ কথা, কিমান কিলোমিটাৰ ডাঙৰ কথা নহয়, এতিয়ালৈকে মই এনেকুৱা এটেম্প কৰা শুনা নাছিলোঁ। কিন্তু মই পাৰিম বুলিও ভবা নাছিলোঁ, মই ভাবিছোঁ যিমান দূৰ যাব পাৰিম গৈ থাকিম, কিন্তু সময় লাগিল অকণমান, 6 ঘণ্টা 6.5 ঘণ্টা। সেইদিনাখন দৌৰি খুব ভাল লাগিলে, চবে আমি 42 কিলোমিটাৰ লাষ্ট টিল বস্ত্ৰ উদ্যানলৈকে 38 লৈছিলে, তাৰপিছত লাষ্ট কিলোমিটাৰখিনি মানে চবে মিলি পেলাই পিছত শুৱালকুছি ভিতৰৰ ফালে আমি খুব একেলগে দৌৰিলোঁ। সেইদিনা মানে প্ৰথম 42 দৌৰিছোঁ, আগতে দৌৰা নাছিলোঁ, দৌৰাৰ আশা ইচ্ছা আছিল, মানে সেইদিনা প্ৰথম দৌৰিব পাই খুবেই ভাল লাগিছে। অফক'ৰ্চ ফাৰ্ষ্ট 42 আছিলে মোৰ, ছেকেণ্ড 21, আৰু উইদাউট দ্য ছাপৰ্ট টীম ডেফিনেটলি আমি নোৱাৰিলোঁ হয়, বহুত বেছি হিউমিডিটি আছিলে। আগতে দৌৰা নাছিলোঁ, সেইদিনা ফাৰ্ষ্ট 42 আছিলে, পাৰিম বুলি মনত আশা হেৰি আছিলে, প্ৰেক্টিচ কৰি আছিলোঁ। 21 তাৰ আগত 3 সপ্তাহ 1 সপ্তাহ 21 কিলোমিটাৰ দৌৰিছিলোঁ। 42 ভয় লাগিছিলে, তথাপি পাৰিম বুলি ভাবিছিলোঁ আৰু চবেই ছাপৰ্ট কৰিছিলে। কেৱল ইমানেই নহয়, এই 42 কিলোমিটাৰ দৌৰত অংশগ্ৰহণ কৰে কেইবাজনো জ্যেষ্ঠ দৌৰবিদেও। আমি গৈছিলোঁ গুৱাহাটীৰ পৰা শুৱালকুছিলে, এনেই মাৰাথান মই আগতে বহুত মাৰিছোঁ, এতিয়া ভাৰ্চুৱেল ৰান বুলি ক'লে ভাবিছোঁ এনেই কেনেকৈ হ'ব আৰু, ভাল এনেই অকলে অকলে দৌৰিম আৰু এনেকৈ। কিন্তু ডি এছ এ ইমান সুন্দৰভাৱে বস্তুটো এৰেঞ্জ কৰিছে আৰু ইমান ভাল লাগিছে দৌৰি, ভাবিবই নোৱাৰি যে আমি ভাৰ্চুৱেল ৰান কৰিছোঁ। 21 কিলোমিটাৰ দৌৰনে কে বাদ এছা লাগ ৰা থা কি বডি শান্ত নহীঁ দেগি, হ্যাঁ না, লেকিন পুৰি ডেচ টীম কা নে ইতনা ছাপোৰ্ট কিয়া কি মে মেৰাথন কমপ্লিট কৰ পায়া। ডি এছ এ নামৰ এই ক্ৰীড়া সংগঠনটোত দৌৰ প্ৰশিক্ষক হিচাপে আছে গুৰুজী খ্যাত বাবুল খনিকৰ। তেওঁ জনায় যে অহা সপ্তাহৰ পৰা দৌৰ প্ৰশিক্ষণ আৰম্ভ হ'ব।
नेक्स्ट वीकर पर आमार ट्रेनिंग सेशन स्टार्ट हो जाबो कारण विदाउट ट्रेनिंग इट इज नॉट पॉसिबल बिहेको बहुत ट्रेनिंग दरकार होय तो आमार ठीक तेनेको आमार ट्रेनिंग शेड्यूल तो बनुवा होइसे जाते सकलुए डिसेम्बर हेखर पाले आमी जेनेके प्लान करिसु ठीक तेनेदरे सक्सेस होबो पारे অভিরুচি ক্রীড়া দিবসৰ উপলক্ষত ডি এছ এ আয়োজন কৰা এই অনুষ্ঠানত অংশ লৈ আনন্দিত হৈ পৰে প্ৰতিগৰাকী সদস্য কেমেৰা পাৰ্চন দীপেন নাথৰ সহযোগত প্ৰাঞ্জল শৰ্মা ডিবি নিউজ